নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ আশা কৰোঁ সকলো ভালে আছে যিহেতু যিমানবোৰ জব ওলাই থাকে মই আপোনালোকৰ কাৰণে লৈ আনিবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে জববোৰ সোনকালে এপ্লাই কৰিব পাৰে তেন্তে আজিও ঠিক তেনেদৰে জবসমূহ কিছুমান লৈ আহিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যোনটো পোষ্ট আপোনালোকৰ কাৰণে এলিজিবল হয় সেই পোষ্টটো আপোনালোকে এবাৰ ভেৰিফাই কৰি এপ্লাই কৰিব পাৰে তেন্তে আপোনালোকে ডাইৰেক্টলি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে লিংকছ পাই যাব তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে এইটো ডেছবৰ্ডত আহি যাব বিভিন্ন ধৰণৰ জবসমূহ দিয়া আছে গতিকে আপোনালোকে ফাৰ্ষ্ট যিটো পোষ্ট হয় তাতো আপোনালোকে চাব পাৰে প্ৰথম পোষ্টটো আহিছিলে প্ৰাইমেৰী টিচাৰ ইংলিছ মেথছ কম্পিউটাৰ টিচাৰ ঠিক আছে BA কৰা হ'ব লাগিব ইংলিছত BEd বা DLEd কৰা হ'ব লাগিব আৰু BSc কৰা হ'ব লাগিব মেথমেটিক্সত ঠিক তেনেদৰে চেলাৰী নিগচিয়েবল দিয়া আছে এটা CBSE স্কুল হয় 2 বছৰীয়া টিচিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ফুড আৰু লজিং ফ্ৰী গতিকে কোনোবা যদি ইচ্ছুক হয় আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু মেইল ID দিয়া আছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে মেইল কৰি এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে আপোনালোকৰ এয়াৰলাইন অপাৰেশ্যন এছিষ্টেণ্ট ৰিকুৱাৰ্ড আৰ্জেণ্টলি বিগ চাৰ্টাৰ প্ৰাইভেট লিমিটেড ফ্লাই বিগ এয়াৰলাইন্স ইজ হায়াৰিং এন অপাৰেশ্যন এছিষ্টেণ্ট চ' এইটো গুৱাহাটী এয়াৰপৰ্টৰ কাৰণে হয় চ' আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে ক্লাছ 12 পাছ হ'ব লাগিব ঠিক আছে আৰু ইংলিছত ভালদৰে ফ্লুৱেণ্ট হ'ব লাগিব যিসকলে ইচ্ছুক হয় মেইল ID দিয়া আছে ডাইৰেক্টলি আপোনালোকে মেইলত নিজৰ চিভিখন চেণ্ড কৰিব নাৰ্ছিং টিচিং ষ্টাফ MSc আৰু BSc নাৰ্ছিং কৰা হ'ব লাগিব ঠিক আছে নলবাৰী নাৰ্ছিং এণ্ড ফাৰ্মাচিউটিকেল ইনষ্টিটিউট পাৰামেডিকেল ইনষ্টিটিউট নলবাৰী আছাম চেলাৰী নিগচিয়েবল হ'ব চ' যোগাযোগ নাম্বাৰ দিয়া আছে কোনোবা ইচ্ছুক হ'লে আপোনালোকে ফোন কৰি ইণ্টাৰভিউ ছিডিউল কৰিব পাৰে তাৰপৰা আছিলে প্লাইউড কোম্পানীত গুৱাহাটী অফিচ এৰিয়া চেলছ মেনেজাৰ চেলছ এক্সিকিউটিভ চেলছ কোঅৰ্ডিনেটৰ ছিনিয়ৰ একাউণ্টেণ্ট HR এক্সিকিউটিভ তো চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰী ষ্টেণ্ডাৰ্ড মতে হ'ব মেইল ID দিয়া আছে আপোনালোকে 7 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব তাৰপৰা আছিলে টিচাৰ দৰকাৰ হৈছিলে ইকনমিক্স আৰু পলিটিকেল ছায়েন্সৰ কাৰণে ইষ্টাৰ্ণ ভেলী কলেজ চ' কোনোবা যদি ইচ্ছুক হয় আপোনালোকে চাই ল'ব ইষ্টাৰ্ণ ভেলী কোনটো লোকেশ্যন আছে আৰু এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে ইণ্ডিয়াজ নাম্বাৰছ মডুলাৰ কিটচেন এণ্ড ব্ৰেণ্ড ৱেৰফুল কোচ ইয়াত বিচৰা হৈছিলে অটোকেড ড্ৰাফটিং এণ্ড ডিজাইন স্কিলছ থকা ঠিক আছে মেইল ID দিয়া আছে আৰু যোগাযোগ নাম্বাৰ দিয়া আছে চেলাৰী 15,000ৰ পৰা ওপৰত হ'ব আৰু ডিপেণ্ড কৰিব আপোনালোকৰ অভিজ্ঞতাৰ ওপৰত চ' এবাৰ যোগাযোগ কৰি কনফাৰ্ম কৰি ল'ব আৰু যদি আপোনালোকৰ সুবিধা হয় তেতিয়াহ'লে এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে অফিচ এক্সিকিউটিভ BCom পাছ কৰা হ'ব লাগিব মিনিমাম 2 বছৰৰ পৰা 3 বছৰ অভিজ্ঞতা বিচৰা হৈছিলে ইন প্ৰাইভেট অফিচ বা গভৰ্ণমেণ্ট প্ৰজেক্ট অফিচত ঠিক আছে চ' লোকেশ্যন বেলতলা গুৱাহাটী ফিল্ড এণ্ড নাৰ্চাৰী ছুপাৰভাইজাৰ বিচৰা হৈছিলে BSc কৰা হ'ব লাগিব বটানী বা এগ্ৰিকালচাৰ বা হৰ্টিকালচাৰ এক্সপিৰিয়েঞ্চো বিচৰা হৈছে 2 বছৰ বা 3 বছৰ ঠিক আছে এগ্ৰিকালচাৰ ছেক্টৰত চ' জব লোকেশ্যন হ'ব সোণাপুৰ চ' যিসকলে প্ৰপাৰ নলেজ থাকিব লাগিব কম্পিউটাৰ আৰু নিজৰ বাইক থাকিব লাগিব 2 হুইলাৰ ঠিক আছে লগতে হিন্দী আৰু ইংলিছৰ ফ্লুৱেঞ্চি হ'ব লাগিব কোম্পানীৰ নাম হৈছে তেতেলীয়া এগ্ৰ' অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী লিমিটেড কণ্টেক্ট নাম্বাৰ দিয়া আছে মেইল ID দিয়া আছে চ' যিসকলে ইচ্ছুক হয় আপোনালোকে এবাৰ কনফাৰ্ম কৰি এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে ৰিকোৱাৰ্ড কেণ্ডিডেটছ হেভিং এক্সপিৰিয়েঞ্চ ইন অপাৰেটিং টেলি চ' টেলি ERP9 জনা আৰু কোম্পানীৰ বিলিং ছফ্টৱেৰ কৰিব পৰা এটা ডিষ্ট্ৰিবিউটৰ হয় ঠিক আছে বাউনমিণ্ডাম গুৱাহাটীত অৱস্থিত চেলাৰী 18,000 এপ্ৰক্স দিয়া আছে চ' কোনোবা যদি ইচ্ছুক হয় আপোনালোকে যোগাযোগ কৰি ল'ব পাৰে আৰু যদি আপোনালোকৰ সুবিধা হয় ইণ্টাৰভিউ ছিডিউল কৰিব পাৰে তাৰপৰা আছিলে ডিজিটেল এণ্ড ফিল্ড মাৰ্কেটিং এক্সিকিউটিভ ফ্লেক্সিবল টু ট্ৰেভেল এক্ৰছ নৰ্থ ইষ্ট চ' আপোনালোকে ট্ৰেভেল কৰিব পৰা ক্ষমতা থাকিব লাগিব টেলিকলাৰ বিষয় হৈছিলে এটা মেডিকেল কোচিং ইনষ্টিটিউটত চেলাৰী নিগচিয়েবল হ'ব চ' মেইল ID দিয়া আছে যিসকলে ইচ্ছুক হয় মেইল কৰি এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে ৰিকোৱাৰ্ড প্ৰিন্সিপালৰ কাৰণে ভেকেঞ্চি আছিলে চ' এবাৰ ভালদৰে চাই ল'ব ইণ্টাৰভিউ ডেট দিয়া আছে টাইম দিয়া আছে যোগাযোগ নাম্বাৰ দিয়া আছে যদি আপোনালোকৰ যোগ্যতা বা ৰিকুৱাৰমেণ্ট মিলে সকলোবোৰ আপোনালোকে চাই ল'ব তাৰপৰা ৱাক ইন ইণ্টাৰভিউত যাব পাৰে তাৰপৰা আছিলে লেবাৰ কণ্ট্ৰেক্টৰ ছাইট ইঞ্জিনিয়াৰ বিষয় আছিলে 490 মিটাৰ লং RCC ব্ৰিজ ৱৰ্ক ৱেল ফাউণ্ডেশ্যন নিয়েৰ বাগমাৰা মেঘালয় চ' নিশ্চয় গম পাইছে চ' এটা ইঞ্জিনিয়াৰ বেকগ্ৰাউণ্ড হয় টেকনিকেল বেকগ্ৰাউণ্ডৰ চ' মেইল ID দিয়া আছে যিসকলে ইচ্ছুক হয় আপোনালোকে মেইল কৰিব পাৰে এটা গুৱাহাটী বেছড ৰেপুটেড টি মেনুফেকচাৰিং ইউনিট হয় তাত এছিষ্টেণ্ট অপাৰেশ্যনছ মেনেজাৰ দৰকাৰ হৈছিলে পোষ্ট গ্ৰেজুৱেট কৰা হ'ব লাগিব বা গ্ৰেজুৱেট কৰা হ'ব লাগিব যিকোনো ৰেপুটেড কলেজ বা ইউনিভাৰ্চিটিৰ পৰা আৰু অভিজ্ঞতাসমূহ দিয়া আছে 3 পৰা 5 বছৰ অভিজ্ঞতা থাকিব লাগিব মেইল ID দিয়া আছে আপোনালোকে এপ্লাই কৰিব বিচাৰিলে এপ্লাই কৰিব পাৰে চেলাৰী নিগচিয়েবল তাৰপৰা ফিল্ড এক্সিকিউটিভ বিষয় আছিলে পাব্লিক ফ্ৰী এডুকেশ্যন ট্ৰাষ্টৰ কাৰণে চ' ইয়াত যোগাযোগ নাম্বাৰ দিয়া আছে এবাৰ ভেৰিফাই কৰি ল'ব জবটো তাৰপৰা আপোনালোকে মেইল কৰিব পাৰে নিজৰ বায়'ডাটাসমূহ ঠিক আছে চেলাৰী 15,000 থাকিব
তাৰপৰা আছিলে একাউণ্টেণ্ট বিষয় আছিলে মিনিমাম 5 to 6 years অভিজ্ঞতা থাকিব লাগিব GST TDSত এটা টি কোম্পানীৰ কাৰণে চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে আছাম ট্ৰিবিউন অফিচত এপ্লাই কৰিব লাগিব বক্স নম্বৰ দিয়া আছে ভালদৰে চাই ল'ব যিসকলে ইচ্ছুক হয় তেওঁলোকে ডাইৰেক্টলি গৈ বক্স নম্বৰত নিজৰ ৰিজিউম আৰু নথিপত্ৰসমূহ তাত ছাবমিট কৰিব পাৰে এটা ৰেপুটেড এড টেক কোম্পানী তেওঁলোকে বিচাৰিছিলে ফেকাল্টিজ বিচাৰিছিলে ছায়েন্স মেথমেটিক্স ইংলিছ জিঅ'গ্ৰাফী ফৰ এ ডিজিটেল লাৰ্ণিং প্লেটফৰ্ম চ' ডিজিটেল লাৰ্ণিং প্লেটফৰ্মৰ কাৰণে অনলাইন আপোনালোকে কৰিব লাগিব ঠিক আছে চ' সকলোবোৰ দিয়া আছে উল্লেখ কৰা আছে স্কিলছ কি কি থাকিব লাগিব যোগাযোগ নাম্বাৰ দিয়া আছে মেইল আইডি দিয়া আছে চ' এবাৰ ভেৰিফাই কৰি ল'ব তাৰপৰা মেইল আইডিত নিজৰ ৰিজিউমখন চেণ্ড কৰিব পাৰে এটা কোচিং চেণ্টাৰত কম্পিটিটিভ এক্সাম হয় এডমিন অফিচাৰ বিচৰাইছিলে এক্সপিৰিয়েঞ্চ থাকিব লাগিব স্কুল কলেজত ঠিক আছে বা ৰিটায়াৰ্ড প্ৰফেচৰ ফেকাল্টি আপোনালোকে এপ্লাই কৰিব পাৰিব 2 বছৰৰ অভিজ্ঞতা থাকিব লাগিব হোৱাটছআপ নাম্বাৰ দিয়া আছে কোনোবা ইচ্ছুক থাকিলে হোৱাটছআপ নম্বৰত নিজৰ ৰিজিউম চেণ্ড কৰি কিবা জানিব লগা থাকিলে তাতে সুধি ল'ব পাৰে গাৰ্ল অফিচ এক্সিকিউটিভ বিচৰাইছিলে উজান বজাৰত মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন BCom BSc BA কৰা হ'ব লাগিব ডাইৰেক্ট কোম্পানী ৰিক্ৰুটমেণ্ট উল্লেখ কৰা আছে চ' যিসকলে ইচ্ছুক হয় এবাৰ যোগাযোগ কৰি কনফাৰ্ম কৰি এপ্লাই কৰিব পাৰে চেলছ এক্সিকিউটিভ বিচৰাইছিলে এটা ৰেপুটেড এডুটেক কোম্পানী হয় চেলাৰী ইজ ন' বাৰ উল্লেখ কৰা আছে চ' যিসকলে ইচ্ছুক হয় আপোনালোকে মেইল আইডি দিয়া আছে মেইল কৰিব পাৰে নিউ আই কেয়াৰ চেণ্টাৰত ৰিচেপশ্যনিষ্ট আই টেকনিচিয়ান দৰকাৰ হৈছিলে 2 বছৰ অভিজ্ঞতা থকা ইয়াতো হোৱাটছআপ নাম্বাৰ দিয়া আছে যিসকলে ইচ্ছুক হয় আপোনালোকে হোৱাটছআপত নিজৰ ৰিজিউম চেণ্ড কৰি এপ্লাই কৰিব পাৰে ফিমেল ছফ্টৱেৰ ফেকাল্টি বিচৰা হৈছিলে CEC নাৰেংগী চেণ্টাৰত চ' যোগাযোগ নাম্বাৰ দিয়া আছে চেলাৰী নিগচিয়েবল উল্লেখ কৰা আছে চ' এবাৰ যোগাযোগ কৰি সকলো কনফাৰ্ম কৰি আপোনালোকে ইণ্টাৰভিউ চিডিউল কৰিব পাৰে HR বিচৰা হৈছিলে নলেজ থাকিব লাগিব একাউণ্টছত আৰু ৰিটেন আৰু ভাৰ্বেলত ইংলিছত ফ্লুৱেণ্ট হ'ব লাগিব এক্টিভ আৰু কুইক থিংকাৰ হ'ব লাগিব চ' এটা IT কোম্পানী হয় চেলাৰী ইণ্ডাষ্ট্ৰি মতে দিয়া হ'ব মেইল আইডি দিয়া আছে যিসকলে ইচ্ছুক হয় মেইল নিজৰ ৰিজিউমখন মেইলত চেণ্ড কৰিব পাৰে চেলছ কাম বেক অফিচ এক্সিকিউটিভ বিচৰা হৈছিলে 2 বছৰ অভিজ্ঞতা থকা এটা ৰিয়েল এষ্টেট কোম্পানী হয় গুৱাহাটীত অৱস্থিত চ' যিসকলে ইচ্ছুক হয় ডাইৰেক্টলি CVখন চেণ্ড কৰিব পাৰে মেইল আইডি দিয়া আছে চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড মতে দিয়া হ'ব চ' এটা TI প্ৰজেক্ট হয় ঠিক আছে তাত আপোনালোকৰ কাউন্সেলৰ তাৰপৰা প্ৰজেক্ট মেনেজাৰ MNE কাম একাউণ্টছ অফিচাৰ BCom পাছ কৰা আৰু আউটৰিচ ৱৰ্কাৰ বিচৰা হৈছে চ' যোগাযোগ নাম্বাৰ দিয়া আছে কোনোবা যদি ইচ্ছুক হয় এবাৰ কনফাৰ্ম কৰি ল'ব আৰু মেইলত নিজৰ আপডেটেড ৰিজিউমখন চেণ্ড কৰি এপ্লাই কৰিব পাৰে তাৰপৰা আছিলে আৰ্জেণ্টলি ৰিকুৱাৰ্ড মেইল কেণ্ডিডেট চিভিল ইঞ্জিনিয়াৰৰ কাৰণে 4 বছৰৰ পৰা 5 বছৰৰ অভিজ্ঞতা থাকিব লাগিব কনষ্ট্ৰাকশ্যন কোম্পানীত চ' যিসকলে ইচ্ছুক হয় আপোনালোকে হোৱাটছআপতো চেণ্ড কৰিব পাৰে অথবা মেইল আইডিটো চেণ্ড কৰিব পাৰে নেক্সট হৈছিলে ফিমেল বেক অফিচ এছিষ্টেণ্ট বিচৰাইছিলে কম্পিউটাৰ নলেজ থকা চ' হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব গুৱাহাটী গণেশগুৰিৰ কাৰণে হয় চেলাৰী 10,000 to 12,000 দিয়া আছে চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে এবাৰ যোগাযোগ কৰি সকলো কনফাৰ্ম কৰি ল'ব তাৰপিছত ইণ্টাৰভিউ চিডিউল কৰিব পাৰে ঠিক তেনেকুৱা টিচাৰৰ কাৰণে আছিলে KG বাহেঁতা চাৰিআলি চ' এবাৰ ভালদৰে চাই ল'ব পাৰে লেডি ৰিচেপশ্যনিষ্ট দৰকাৰ হৈছিলে এটা ৰেপুটেড গেষ্ট হাউচ পল্টন বজাৰৰ কাৰণে ইণ্টাৰভিউ ডেট দিয়া আছে টাইম দিয়া আছে যোগাযোগ নাম্বাৰ দিয়া আছে চ' কনফাৰ্ম কৰি ইণ্টাৰভিউ দিব যাব পাৰে ছফ্টৱেৰ ফেকাল্টি CEC হেড অফিচ শিলপুখুৰীটো দৰকাৰ হৈছিলে চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে এপ্লাই কৰিব পাৰে ৱাক ইন ইণ্টাৰভিউ হ'ব এভিয়েশ্যন এণ্ড হস্পিটেলিটি ছেক্টৰ 25 অক্টোবৰ টিল 5 নৱেম্বৰলৈকে হ'ব এয়াৰপৰ্ট অপাৰেশ্যন ৰেম্প অপাৰেশ্যন মিড এছিষ্ট ক্ৰুইজ GRE FNBGE ফ্ৰণ্ট অফিচ এছ'চিয়েট ঠিক আছে চ' এবাৰ যোগাযোগ নাম্বাৰ দিয়া আছে যিহেতু আপোনালোকে এবাৰ ভালদৰে কনফাৰ্ম কৰিব যে জবটো সঁচাকৈ জেনুইন হয় আৰু যদি জেনুইন হয় তেতিয়াহ'লে আগতীয়াকৈ চেলাৰী কথা সকলোবোৰ জানি ল'ব তাৰপিছতে ইণ্টাৰভিউ দিব তাৰপৰা আছিলে ফিমেল বেচেলৰ য়ং এনাৰ্জেটিক চিনচিয়াৰ টু লুক আফটাৰ দ্য ডেইলি এক্টিভিটিজ অফ এন অফিচ এণ্ড কলেজ গাৰ্লছ হোষ্টেল হেভিং কম্পিউটাৰ নলেজ MS Excel MS Word লোকেটেড আমবাৰী গুৱাহাটী চ' যিসকলে ইচ্ছুক হয় আপোনালোকে ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফৰ সৈতে 7 দিনৰ ভিতৰত উল্লেখ কৰা মেইলত নিজৰ ৰিজিউমখন চেণ্ড কৰিব লাগিব তাৰপিছত আছিলে বায়'লজি ফেকাল্টি দৰকাৰ হৈছিলে প্ৰিফাৰেবলি বটেনী ফৰ নিট ইন কুৱেণ্টাম লিভ বঙাইগাঁও চ' বঙাইগাঁও লোকেশ্যনৰ কাৰণে হয় চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে যোগাযোগ কৰি ইণ্টাৰভিউ চিডিউল কৰিব পাৰে তাৰপৰা আছিলে ৰিকোয়াৰ্ড চেলছ মেনেজাৰ এক্সিকিউটিভ ড্ৰাইভাৰ হেল্পাৰ ফৰ গেছ এজেঞ্চি ইণ্টাৰভিউ ডেট দিয়া আছে গড়চুকৰ কাৰণে RG এণ্টাৰপ্ৰাইজ চ' এবাৰ যোগাযোগ কৰি ল'ব যদি ইণ্টাৰভিউ চিডিউল মানে চলি আছে তেতিয়াহ'লে আপোনালোকে ইণ্টাৰভিউ চিডিউল কৰি যাব পাৰে হেপী হোম এ লিডিং গ্ৰুপ অফ কোম্পানীজ হাউচ হোল্ড প্ৰডাক্টছ ৰিজনেল মাৰ্কেটিং মেনেজাৰ দৰকাৰ হৈছিলে আৰু এৰিয়া মাৰ্কেটিং অফিচাৰ
সো মেইল আইডি দিয়া আছে, যোগাযোগ নাম্বাৰ দিয়া আছে। এবাৰ কনফাৰ্ম কৰি ল'ব আপোনালোকৰ জানিবলগীয়া সকলোবোৰ কথা। তাৰপিছত আপোনালোকে ইণ্টাৰভিউ শিডিউল কৰিব পাৰে। তাৰপৰা কোচিং ইনষ্টিটিউট ফেকাল্টি দৰকাৰ হৈছিলে, গ্ৰাফিক ডিজাইনাৰ দৰকাৰ হৈছিলে। চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰি মতে দিয়া হ'ব। চ' যিসকলে ইচ্ছুক হয় তেওঁলোকে মেইল আইডিত নিজৰ ৰিজিউমখন চেণ্ড কৰিব পাৰে। যোৰহাট লোকেশ্যনৰ কাৰণে হায়াৰ কৰিছিলে অপাৰেশ্যন এছ'চিয়েট, ইলেক্ট্ৰিচিয়ান, এক্সিকিউটিভ IT, টিম লিডাৰ অপাৰেশ্যন, হাউচ কিপিং ষ্টাফ, ঠিক আছে। চ' হস্পিটেলিটি ইণ্ডাষ্ট্ৰিত আপোনালোকৰ প্ৰায়ৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। যিসকলে ইচ্ছুক হয় আপোনালোকে মেইল কৰিব পাৰে আৰু কিবা যদি জানিব লগা থাকে যোগাযোগ কৰি সুধি ল'ব পাৰে। ফিমেল টিচাৰ দৰকাৰ হৈছিলে, এটা প্লে স্কুল হয়, মিনিমাম 2 বছৰৰ অভিজ্ঞতা থাকিব লাগিব। চ' মেইল আইডি দিয়া আছে, যিসকলে ইচ্ছুক হয় তেওঁলোকে এপ্লাই কৰিব পাৰে। তাৰপৰা আছিলে একাউণ্টেণ্ট দৰকাৰ হৈছিলে এটা ট্ৰেডিং ফাৰ্মৰ কাৰণে, ইয়াতো মেইল আইডি দিয়া আছে। যদি কোনোবা ইচ্ছুক হয় একাউণ্টছৰ কাম কৰিবলৈ তেওঁলোকে এপ্লাই কৰিব পাৰে। ঠিক তেনেকুৱা টেলিকলাৰ বেংকিং ছেক্টৰৰ কাৰণে বিচৰা হৈছিলে, যোগাযোগ নাম্বাৰ দিয়া আছে। উত্তৰণ কালেকশ্যন এজেঞ্চি, চ' এড্ৰেছো দিয়া আছে। চ' যিসকলে কৰিব বিচাৰে তেওঁলোকে কণ্টেক্ট কৰি সকলো কনফাৰ্ম কৰি ইণ্টাৰভিউ শিডিউল কৰিব পাৰে। তাৰপিছত আছিলে আপোনালোকৰ স্কিল 13 চেলছ অফিচাৰ দৰকাৰ হৈছিলে নৰ্থ ইষ্টৰ কাৰণে, কোম্পানী প্ৰডাক্টসমূহ প্ৰমোট কৰিবৰ কাৰণে। চেলাৰী 25,000 প্লাছ থাকিব। এয়াৰ এণ্টাৰপ্ৰাইজ গুৱাহাটী লাচিত নগৰ। চ' যোগাযোগ নাম্বাৰ দিয়া আছে, মেইল আইডি দিয়া আছে। চ' যিসকলে কৰিব বিচাৰে তেওঁলোকে যোৱাৰ আগতে এবাৰ যোগাযোগ কৰি কনফাৰ্ম কৰি ল'ব পাৰে। তাৰপৰা আছিলে ফিমেল মাৰ্কেটিং এক্সিকিউটিভ বিচৰা হৈছিলে, হাই ছেকেণ্ডেৰী পাছ বা গ্ৰেজুৱেট কৰা হ'ব লাগিব। ইয়াতো মেইল আইডি দিয়া আছে, যদি কোনোবা ইচ্ছুক হয় আপোনালোকে মেইল কৰিব পাৰে। তাৰপৰা আছিলে UMRD টেকন' প্ৰাইভেট লিমিটেড, এটা ছাৰ্ভিচ প্ৰভাইডাৰ হয়, ঠিক আছে। দুলীয়াজানত অফিচ আছে, ডিব্ৰুগড় আছাম। চ' তেওঁলোকে হায়াৰ কৰিছিলে চিভিল মেকানিকেল ষ্ট্ৰাকচাৰ ছেকশ্যনৰ কাৰণে এক্সিকিউটিভ অফিচাৰ, ইঞ্জিনিয়াৰ ফৰ E&I ছুপাৰভাইজৰী ৱৰ্ক, ইঞ্জিনিয়াৰ ফৰ ৰিস্ক ছুপাৰভাইজৰী ৱৰ্ক, একাউণ্টছ ফাইনেন্স অফিচাৰ, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ, ড্ৰিলিং এণ্ড ৱৰ্ক অভাৰ ৰিক অপাৰেশ্যন ছেকশ্যন, টুল পুচাৰ, ড্ৰিলাৰ, এছিষ্টেণ্ট ড্ৰিলাৰ। চ' ভালে সংখ্যক পদ আছে। চ' যোনটো পষ্টৰ কাৰণে আপোনালোকে এলিজিবল হয়, গতিকে এবাৰ যোগাযোগ কৰি ল'ব, যোগাযোগ নাম্বাৰ দিয়া আছে, তাৰপিছতে এপ্লাই কৰিব পাৰে। তাৰপিছত আছিলে গুৱাহাটী লোকেশ্যনৰ কাৰণে একাউণ্টেণ্ট দৰকাৰ হৈছিলে, 3 পৰা 5 বছৰ অভিজ্ঞতা থকা, আৰু লগতে 2জন কম্পিউটাৰ অপাৰেটৰ বিচৰা হৈছে। চ' ইয়াতো মেইল আইডি দিয়া আছে, যিসকলে ইচ্ছুক হয় ডাইৰেক্টলি মেইল কৰিব পাৰে। প্ৰি স্কুল কাৰণে টিচাৰ আৰু আয়া দৰকাৰ হৈছিলে, ঠিক আছে। টাইনি বাৰ্ডছ প্লে স্কুল, বশিষ্ঠ চাৰিআলি, গুৱাহাটী। গুৱাহাটীত ইণ্টাৰভিউ হ'ব। চ' এবাৰ যোগাযোগ কৰি ল'ব, যিসকলে ইচ্ছুক হয় তেওঁলোকে যোগাযোগ কৰি ইণ্টাৰভিউ যাব পাৰে। তাৰপৰা এটা গুৱাহাটী বেছ কোম্পানীত একাউণ্টেণ্ট দৰকাৰ হৈছিলে, টেলি নলেজ থকা। চ' ইয়াতো আপোনালোকে মেইল আইডি দিয়া আছে, মেইল কৰিব লাগিব। তাৰপিছত আছিলে ডিছপন টেকন'লজিছ প্ৰাইভেট লিমিটেড। চ' কলকাতা লোকেশ্যনৰ কাৰণে হয়, ইণ্টাৰনেশ্যনেল চেলছ প্ৰচেছ হয়, ঠিক আছে, আৰু টেলি চেলছ এক্সিকিউটিভ হয়। গুৱাহাটী জু ৰোড, ফ্লুৱেঞ্চি ইন ইংলিছ, নাইট শ্বিফ্ট, হাই ইনচেণ্টিভ, 5 days ৱৰ্ক ইন এ উইক, চেলাৰী ফাৰ্ষ্ট অফ এভৰি মান্থ। চ' এইটো এটা চেলছ প্ৰচেছ জব হয়, ঠিক আছে। ইণ্টাৰনেশ্যনেল প্ৰচেছ হয়, গতিকে নাইট শ্বিফ্ট হ'ব আৰু সপ্তাহত 5 দিন আপোনালোকৰ কাম হ'ব। চ' যোগাযোগ নাম্বাৰ দিয়া আছে, কোনোবাই যদি ইচ্ছুক হয় এবাৰ যোগাযোগ কৰি এপ্লাই কৰিব পাৰে। তাৰপৰা মাৰুতি চুজুকি অথৰাইজ স্পেয়াৰ পাৰ্টছত দৰকাৰ হৈছিলে, ডিষ্ট্ৰিবিউটাৰ ডিব্ৰুগড়, ৱেৰহাউচ মেনেজাৰ। তাৰপৰা আছিলে একাউণ্টেণ্ট দৰকাৰ হৈছিলে, ঠিক আছে। তাৰপৰা চেলছ মেনেজাৰ, মাৰ্কেটিং এক্সিকিউটিভ, ঠিক তেনেকুৱা দিয়া আছে। চ' 6 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব। হোৱাটছআপ নাম্বাৰ দিয়া আছে, যোনটো পষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে সেই পষ্টৰ নামটো উল্লেখ কৰি আৰু নিজৰ ৰিজিউমখন চেণ্ড কৰিব। কিবা যদি জানিবলৈ থাকে তাতে সুধি ল'ব পাৰিব। চ' গাইজ যিমানখিনি আছিলে আপোনালোকক জনাবলগীয়া চাকৰি বাৰ্তাসমূহ, গতিকে যিসকলে ইচ্ছুক হয় যোনটো পষ্টৰ কাৰণে ভালদৰে এবাৰ চাই এপ্লাই কৰিব পাৰে। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।